Hi friends, welcome back to my channel. This is the MONMI'S Blogs and Crafts. Aaj le eta blog apnalkor babe. To friends, video to kiman dikhol hoy na janu to apnalke please ekhon leke sai thakibo. Moi mane etia puja sai ahi paisu hi to dress change korim aru pulikhini olop bandhi goslo ankale to meliye thaku. To hon man curl hoy ase. Logote jodi bhal lage video to sai tene hole channel lo subscribe kori Friends, প্রথমতে মই আপোনালোকক সকলোকে হারদীয় দুর্গত খবৰ হেহতিয়াকৈ শুভেচ্ছা জ্ঞাপন কৰিছো পূজা সাবলে যোৱাটো মোৰ হৰৰে পৰা এটা সখ হৰতে খুৰাৰ আঙুলি ধৰি পূজা সাব গৈছিল আৰু দেউতাও লৈ গৈছিল লগতে দেউতাই মোৰ কাৰণে পূজাত ইমান বেছি বস্তু আনিছিল যে তেতিয়া ৰাখিবলৈ মই জাগা নহৈছিল তো তেতিয়া প্ৰায় পূজাৰ প্ৰতি মই এটা খুব ভাল ভাব সোমাই গৈছিল হে পূজা সোৱাৰ হেপাহটো নুই কৰিব নোৱাৰো তো ফ্ৰেণ্ডছ এতিয়া মই পূজা চাবলৈ যাওঁ বিশেষ ষ্টাইল কৰা নাই এনেকৈ আৰু সিম্পলকৈ ওলাইছোঁ তো এতিয়া গৈ থাকোঁ আপোনালোকে ভিডিঅ'টো চাই থাকক মই পূজাত মানে আমাৰ সাপেখাতিৰ পূজাত কি কি দেখুৱাব পাৰোঁ নাজানো তো এতিয়া আমি গৈ থাকোঁ পূজা চাবলৈ যোৱা বছৰৰ দৰে এই বছৰো ধুনু আৰু হবিয়াপাৰ লগতে গৈছোঁ ধুনু আৰু হবিয়াপা আমাৰ ঘৰৰ ওচৰৰে হয় তেওঁলোকৰ লগত সদায় যাওঁ মানে প্ৰতি বছৰে পূজা চাবলৈ যাওঁ আৰু খোজকাঢ়ি গৈ পূজা চোৱাৰ আনন্দই বেলেগ হয় আমাৰ এফালৰ পৰা মানুহবিলাক খোজকাঢ়ি গাড়ী পূজা চাবলৈ যায় আৰু আমাৰ ঘৰৰ পৰা পূজাৰ থলীলৈ বেছি দূৰ নহয় সেইকাৰণে আমি খোজকাঢ়িয়ে আহোঁ এই পৰিৱেশটো চাওক আপেখাতিৰ পূজাৰ এই পৰিৱেশটো চাওক লগতে মই আপোনালোকক আজি এই ব্লগটোত যিমান পাৰিছোঁ এটা এটা শ্বৰ্ট শ্বৰ্ট ক্লিপ কৰি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ লগতে মেলাবিলাকৰ দৃশ্যও মই আপোনালোকক দেখুৱাম এইখন এখন অস্থায়ী মেলা এবাৰ পাতিবলৈ দিয়া নাই সেইকাৰণে এইবিলাক স্থায়ী দোকান হয় আগফাললৈ এনেদৰে সৰুকৈ খেলনা বস্তুবিলাক উলিয়াই থৈ দিছে এইখন দোকানখন আপোনালোকে অকল বেক কেমেৰাত ভিডিঅ' বনাই থাকিলে বেয়া পায় সেইকাৰণে অলপ ফেচ কেম আহিছোঁ লগতে পৰিৱেশটো দেখাইছোঁ এতিয়া আমি মেলা গেফালে আহিছোঁ আৰু ধুনুৰ কাৰণে কিবা এটা কিনিবলৈ আহিছোঁ পূজা আৰু মেলা এই দুয়োটা যেন এটা মুদ্ৰাৰ ইপিঠি সিপিঠি এটা নহ'লে আনটো নহয় পূজা চেগা চুৰুকাকৈ পাতিছে আৰু মেলাবিলাকো অকণমান অকণমানকৈ হৈছে য'তে ত'তে চেগা চুৰুকাকৈ গতিকে সিমান ভালো লগা নাই এবাৰ পূজাত আহি কিন্তু তথাপিও মনটো ভাল লাগক বুলিয়ে অলপ ওলাই আহিলোঁ যিহেতু এইকেইদিন মোৰ ছুটি আছিল আৰু কাইলৈৰ পৰা আকৌ কলেজ খুলিব আকৌ ছেইম একে সময়তে আগৰ দৰে দৌৰিব লাগিব তো ইমান ব্যস্ততাৰ মাজত এইকেইদিন ফ্ৰী থাকিলোঁ বহুত ভাল লাগিল তো মই অকণমান আপোনালোকক মেলাৰ পৰিৱেশ দেখাইছোঁ এজনী ধুনু হয় কিন্তু নেদেখাব কৈ আছিলে আৰু এয়া হবিয়াপা হয় ধুনু আৰু হবিয়াপা এতিয়া মানে ডাঙৰ ডেডি বিয়েৰটোক লৈ অলপ মানে কথা বতৰা পাতি আছে ল'ব লাগে নে নালাগে এইকেইটা হৈছে টেডি বিয়াৰ তাইতকৈও ডাঙৰ এটা টেডি বিয়াৰ ল'ব বিচাৰিছিলে কিন্তু বুজাই বহাই এই পাৰ্পল কালাৰৰ টেডি বিয়াৰটো কিনিলোঁ ফাইনেলি বহুত বুজাই বহাই এইটো পাৰ্পল কালাৰৰ টেডি বিয়াৰটো ল'লে আৰু এতিয়া এইটো মই মোক বুকিং কৰাব যেন লাগিছে দোকান এখন কিন্তু বহুত কিবাকিবি বস্তু ৰাখিছে তো এতিয়া অকণমান ফুল চাওঁ পূজা বুলি ক'লে প্ৰত্যেক বছৰে মই ফুল লওঁৱেই তো ফুল অলপ চাই লৈছোঁ কেনেকুৱা কেনেকুৱা ফুল আছে আপোনালোকেও চাই থাকক যদি ফুল কিনিব বিচাৰিছে তেনেহ'লে আইডিয়াটো পাই যাব তেনেহ'লে আহকচোন ফুলখিনি চাওঁ কেনেকুৱা হৈছে কেনেকুৱা আছে
ফুলখিনিৰ প্ৰাইচ বহুত বেছি কৰি দিছে, সেইকাৰণে এটা কাম কৰিলোঁ, ফুলখিনি লৈ চেলফি আৰু ভিডিঅ'কে উঠালোঁ। আজিকালি এইবিলাকে কৰোঁ। এয়া চাওক, এই ফুল ভাল লাগিছিল কিন্তু প্ৰাইচটো বহুত বেছি কৰি দিছিলে, সেইকাৰণে নললোঁ। পূজাৰ পিছত ল'ম, আৰু যিহেতু আমাৰ স্থায়ী দোকানেই হয়, পূজাৰ পিছত আকৌ আহি ল'ব পাৰিম। আৰু এনেকুৱা আৰু ফুল আছে পূজাৰ পিছত আহিবলৈ বুলি ক'লে, এতিয়া প্ৰাইচটো যিহেতু আপ হৈ আছে, গতিকে সেয়াই আৰু। কিন্তু হবি পাই অলপ ফুল লৈছে, সেয়া মই আপোনালোকক দেখুওৱা নহ'ল, তথাপিও দৰদাম কৰি থকা সময়ৰ এটা চমু দৃশ্য আপোনালোকলৈ বুলি আগবঢ়ালোঁ। এতিয়া খাবৰ কাৰণে বহি আছোঁ, এতিয়ালৈকে আহি পোৱাহি নাই, খাবলৈও এতিয়া কুপন ল'বলগীয়া হৈছে। খাবলৈ লৈছোঁ চিকেন চাও, লগতে এয়া ম'ম'। দুজন ছাবস্ক্ৰাইবাৰ মই মোৰ লগ পাইছিলোঁ, তো ইহঁতেও আপোনালোকৰ সহায় কৰি দিছে, আৰু দুগৰাকী ছাবস্ক্ৰাইবাৰ মানুহ লগ পাইছোঁ আপোনালোকক দেখুৱাম ভিডিঅ'টোৰ শেষত। ভিডিঅ'টো আপোনালোকে শেষলৈ চাব, লগতে যদি ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে প্লিজ মোৰ চেনেললৈ ছাবস্ক্ৰাইব কৰি যাব। আৰু আজি ব্লগটো নাইট ব্লগ হৈ গ'ল, তথাপিও আপোনালোকে ইগনোৰ নকৰিব। মই আপোনালোকক বেলেগ এটা পৰিৱেশ দেখুৱাবলৈ লৈছোঁ, আৰু এই যিটো পৰিৱেশ, যোৱা বছৰ ইয়াতে অসংখ্য মানুহ আছিল, আৰু এতিয়া মানুহ যথেষ্ট কম কৰোণা ভাইৰাছৰ কাৰণে, তথাপিও অলপ মানুহ হৈছে আৰু এইখিনি সময়লৈকে। এখন কস্মেটিকৰ দোকান বহিছে সৰুকৈ, স্থায়ীয়ে হয় কিন্তু অলপ আগলৈ উলিয়াই দিছে। ইয়াৰ পৰা মই ভণ্টিৰ কাৰণে কেইটামান বস্তু আৰু মাৰ কাৰণে কিবাকিবি লৈছোঁ। এতিয়া আহি পালোঁহি এখন কাপোৰৰ দোকানলৈ, আৰু সাপেখাতিৰ এখন ভাল কাপোৰৰ দোকান, নিৰ্ভৰযোগ্য প্ৰতিষ্ঠান। আৰু এই দোকানৰ পৰা আপোনালোকে ফেশ্বনেবল হওক, ডিজাইনাৰ ড্ৰেছ হওক, মডাৰ্ণ ড্ৰেছ, এইবিলাক ভাল ভাল কাপোৰবিলাক কিনিব পাৰিব। যদি সাপেখাতিলৈ আহে তেনেহ'লে এখন দোকানত আপোনালোকে সোমাব পাৰিব। এখন বেনুদাই দোকান হয়, আৰু আপোনালোকে বেনু দোকান বুলি ক'লে মানুহে আপোনালোকক দেখুৱাই দিব বা গম পাই যাব আৰু। তো মই আপোনালোকক দেখুৱাই দিছোঁ, এয়া ধুনুৱে কাপোৰ কিনিব লৈছে। চ' অলপ পৰিৱেশটো মই আপোনালোকক দেখুৱাই দিছোঁ, ইয়াতে কি কি কাপোৰ পায় আপোনালোকে ভিডিঅ'টো চাই থাকিলে গম পাই যাব। আৰু এইবিলাক হয় কুৰ্তি, কিন্তু মোৰ অলৰেডি কাপোৰ কিনা হৈ আছে, সেইকাৰণে মই আজি কাপোৰ নিকিনিলোঁ। ধুনুৰ বাবেহে মই দোকানলৈ আহিছোঁ, আৰু তাই লাজ কৰি আছে বাৰে প্ৰতি, তথাপিও মই আৰু কি কৰিব দেখুৱাই দিছোঁ। কাপোৰ কিনা হৈ গৈছে, আৰু এতিয়া এইবিলাক বাহিৰৰ পৰিৱেশ হয়, মই আপোনালোকক অকণমান দেখাই দিছোঁ। টেডিটো লাহে লাহে গধুৰ যেন অনুভৱ কৰা ধনুৱে মোৰ কান্ধত এনেদৰে তুলি দিছে, আৰু এতিয়া মই এনেদৰে লৈ ফুৰিবলগীয়া হৈছে। ফ্ৰেণ্ডছ, এতিয়া আমি অন্য এখন দোকানলৈ আহিছোঁ, আৰু ইয়াৰ পৰা কি কি কিনো কি নিকিনো আপোনালোকে চাই থাকক ভিডিঅ'টো, লগতে চেনেলো যদি ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে প্লিজ তেনেহ'লে চেনেলো ছাবস্ক্ৰাইব কৰি লওক এতিয়াই। আপোনালোকে ভিডিঅ'টোত চাগে লক্ষ্য কৰিছে, এইবাৰ পূজাত বহুত বেছি মানুহ হোৱা নাই, আৰু দোকানবিলাকতো বেছি মানুহ নাই, বহুত ডিষ্টেন্স মেইনটেইন কৰি এইবাৰ পূজা পালন কৰা হৈছে। আৰু সকলোতে দোকানবিলাকত দেখিছোঁ চেনিটাইজাৰ ব্যৱহাৰ কৰিছে আৰু মাস্ক ব্যৱহাৰ কৰিছে সকলোৱে। এটা সঁচা কথা কওঁ, সৰুতে এই ক্লিপবিলাক বা বেণ্ডবিলাক এইবিলাক কিনিছিলোঁ, পুতলা থকা কিবাকিবি থকা এইবিলাক কিনিছিলোঁ, ক্লিপবিলাক ভাল লাগিছিলে, কিন্তু আজিকালি ডাঙৰ হোৱাৰ পিছত এইবিলাক বস্তু মানে লগাবৰ কাৰণে দিনবিলাক গুচি গ'ল, এইবিলাক ক্লিপ এইবিলাক কিবাকিবি পুতলা থকা বস্তুবিলাক পিন্ধাৰ বয়স গুচি গ'ল, সেইকাৰণে এইবিলাক বস্তু কিনিব মন নাযায়। ডাঙৰ ছোৱালীৰ কাৰণে লিপষ্টিক, কাজল বা নেইল পলিছ এইবিলাক প্ৰয়োজনীয় বস্তু লওঁ মই, আৰু সেইবিলাক বস্তুটো মই কিনিয়ে থাকোঁ আপোনালোকে জানে। চ' নেইল পলিছো যিকেইটা আছিলে মোৰ ওচৰত কালেকশ্যন আছে,
চ' নললোঁ আৰু, চায়ে ভাল লাগে মোৰ যিহেতু। আৰু লিপষ্টিক যিবিলাক আছে মই অৰিফ্লেমৰ বাহিৰে বেলেগ লিপষ্টিক লগাবই নোৱাৰোঁ, সেইকাৰণে মই অপ্ৰয়োজনীয় বুলি ভাবিয়ে নললোঁ। আৰু ইয়াৰ পৰাই মোক হবি পাই এযোৰ ফুলি দিছিলে, মই ভিডিঅ'টোৰ শেষত আপোনালোকক দেখুৱাম। ফুলিযোৰ মোৰ বহুত ভাল লাগিছিলে, হেভি ৱেটৰ ফুলি মই পিন্ধি বেয়া পাওঁ, একেবাৰে লাইট ৱেটৰ পিন্ধি ভাল পাওঁ, কাণখনতো বিষ অনুভৱ নহয়। ফ্ৰেণ্ডছ, আপোনালোকৰ মাজত যিসকলে প্ৰথমবাৰৰ বাবে মোৰ চেনেলত ভিজিট কৰি মোৰ ভিডিঅ' চাই আছে, সেইসকলে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকন প্ৰেছ কৰি অল কৰি ৰাখিব। যদি আগতে ছাবস্ক্ৰাইব কৰিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব নালাগে, বেল আইকনটো প্ৰেছ কৰি থ'লেই হ'ব। এই চেনেলৰ জৰিয়তে মই আপোনালোকলৈ লৈ আহিম ব্লগছ, ৰেচিপিছ, ক্ৰাফ্টছ ইত্যাদি বহুতো, গতিকে ছাবস্ক্ৰাইব কৰিবলৈ একদম নাপাহৰিব। এইযোৰ হৈছে গ্ৰীণ কালাৰৰ ফুলি, গ্ৰীণ কালাৰৰ তলৰটো পাথৰ দিয়া আৰু ওপৰ যিটো পাৰ্ট আছে এইটো পাৰ্ট, আৰু এইটো বহুত ধুনীয়াকৈ শ্বাইনিং কৰে, তো মোৰ ভাল লাগিল। সেইযোৰ মই ভণ্টিৰ কাৰণে লৈছোঁ, এইটো পিংক কালাৰৰ হয়। এই ফুলিযোৰ পিংক কালাৰৰ হয় আৰু মোৰ মানে বহুত ভাল লাগিলে, কাৰণ হট পিংক কালাৰৰ ফুলি মোক লাগিয়ে আছিলে, প্ৰয়োজন হৈ আছিলে, সেইকাৰণে ল'লোঁ এইযোৰ, এই দুযোৰে লৈছোঁ। আপোনালোকে ক'ব কোনযোৰ ভাল লাগিছে বেছি, প্লিজ ক'বচোন কমেণ্ট বক্সত। এইযোৰ এযোৰ ফুলি হয়, এইযোৰ মোক হবিয়ে পাই গিফ্ট কৰিছে পূজা বুলি, বহুত ভাল লাগিলে মোৰ ফুলিযোৰ, আৰু একদম লাইট ৱেটৰ হয়, সেইকাৰণে এইযোৰ মই চুজ কৰিলোঁ, বহুত ভাল লাগিল ফুলিযোৰ, একদম লাইট ৱেটৰ হয়। চাওক আপোনালোকে দেখিছে নে স্ক্ৰীণত, এইটো প্ৰাইচটো কৈ নিদিওঁ বাৰু, কিন্তু যদি সোধে তেনেহ'লে কৈ দিম বাৰু। ত' ফ্ৰেণ্ডছ, গোটেইকেইযোৰ ভিতৰত কোনযোৰ ভাল লাগিলে ক'ব। ত' ফ্ৰেণ্ডছ, এতিয়া আহি পালোহি, মোৰ চুলিখিনি বান্ধি থৈছিলোঁ কাৰণে কিবা একোৱা পকোৱা নিচিনা হৈ গৈছে, আৰু দুগৰাকী ছাবস্ক্ৰাইবাৰ বান্ধৱীও লগ পাইছোঁ, আৰু মোৰ ভাল লগা কেইখনমান পিক ভিডিঅ'টোত এড কৰি দিছোঁ, ত' আশা কৰিছোঁ আপোনালোকেও ভাল পাব। এয়া হবি পা হয় যাৰ লগত মই পূজা চাব গৈছোঁ। এয়া হৈছে শিল্পী, মোৰ ফ্ৰেণ্ড হয় লগতে ছাবস্ক্ৰাইবাৰো হয়। আৰু এয়া হৈছে লিপিকা, মোৰ ফ্ৰেণ্ডো হয় লগতে ছাবস্ক্ৰাইবাৰো হয়, লগ পাই ভাল লাগে। আনফৰ্চুনেটলি লিপিকাই যেতিয়া মোৰ চেনেলৰ কথা কৈ দিলে তেতিয়া মোৰ বহুত ভাল লাগিছিলে, তো থেংক ইউ লিপিকা। ফ্ৰেণ্ডছ, এইটো যিটো ক্লিপ চাই আছে আপোনালোকে, এইটো অলৰেডি মই আপলোড কৰিছোঁ ভিডিঅ'টো, ৱাইন বটলৰ ডেক'ৰেশ্যন, আপোনালোকে যদি চোৱা নাই তেনেহ'লে লিংকত গৈ চাব ভিডিঅ'টো।